ভাইলা সে কলেজে যাও বেগ কোট ভাইলা বান্ধবী কোট ভাইলা হইলে ঘুরি যাওতে পুনৰ পিন্ধি যাও মা আৰু দেউতাই পাত্তাই নাপাব বাৰু আজি কলৈ নিবা বলা আজি মুভি চাব যাও বলা বুড়া অঁ তুমি আজি কলেজলৈ যোৱা নাছিলে জানো গৈছিলোঁ আজি হাফ ক্লাছ আছিলে কেতিয়াবা আহিলোঁ কিন্তু আমাৰ ছোৱালীজনী কিয় আপোনালোকে নাজানে নেকি कलेज फगतिया निनिए मोर मात्र तीनश टकाय इार बहि घर एट फुटा कर তারে এশ টকা ল এশ টকাৰে কি হব গাড়ী ভাড়া দিম নে মই নিজে খাম ঘৰত চাউল দালি একো নাই নহয় চাউল দালি নাই ভাল মোবাইল এটা কিনি দিব দিছিলোঁ তাকো দিলা ফকত দিয়া মোবাইল খালি নাই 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 মই কলেজ যোৱা বাদ দিব লাগিব আৰু তেনেকৈ নকবি আই তোক লৈ আমাৰ আশা ভৰসা তই পঢ়ি শুনি ডাঙৰ মানুহ হ'ব লাগিব যদি পঢ়ি শুনি ডাঙৰ মানুহ হ'ব লাগে তেতিয়াই যি খোজো তাকে দিব লাগিব सदा सदा इन पैसा तक क्या लगे नुबुझे आज कल टका पैसा जो टका पैसा तो लगे আনৰ দৰে আমি ছোৱালীজনীক সা সুবিধা দিব পৰা নাই পিছে ঘৰত আজি এটাও চাউল নাই ৰচুন ক'ৰবাত কাম বন পাওঁ নেকি ওলাই যাওঁ কি দূৰ আছে যে কলেজলৈ যাবা নে মোৰ লগত লং ড্ৰাইভত যাবা লং ড্ৰাইভত যাম আকৌ কলেজৰ ড্ৰেছ লগত ফেল নেকি আধা বাটত গৈ চেঞ্জ কৰি লম মুদ্দিকটো তাম মাম দে ঘৰ কি বুলি কৈ আছে ঘৰত মা আৰু দেউতা টুপি পিন্ধি থৈ আহিছে धान कटाम जार लगे मैं देखो चौधरी घर से आज कम नोर जो नो मैं बेलेगते माति लै जाओ नाले ना সন্ধিয়াকে গৈ ময়ে কৰি থৈ আহিমগৈ ইমান দুখে ভাগৰি আজি পাৰিবি জানো পাৰিম পাৰিম আৰু ছোৱালীজনী এইবাৰ পাছ কৰিলে বিয়ে পঢ়িব তাৰ পঢ়াৰ খৰচৰ কাৰণে এইখিনি কৰিব পাৰিবই লাগিব খুৰা অঁ যেতিয়াই আপোনাক দেখা পাওঁ ইঘৰে সিঘৰে এইদৰে কাম কৰি থোৱা দেখা পাওঁ ইমান কষ্ট ন আপুনি কাৰ বাবে কৰিছে কি কবি বোপা ছোৱালীজনী পাছ কৰিলে এইবাৰ বিয়ে পঢ়িব ছোৱালীজনী নাম লগোৱা বাছত অহা যোৱা ভাড়া আৰু খাবলৈ পইচা নালাগিল জানো পঢ়া শুনা কৰিলেতো পইচা খৰচ হ'বই অঁ সেইকাৰণে মাক আৰু মই ইঘৰে সিঘৰে কাম কৰি ছোৱালীজনী পঢ়াৰ খৰচ ওলাইছোঁ আমাৰ আশা ছোৱালীজনী পঢ়ি শুনি ডাঙৰ মানুহ হওক দিয়ক বাই এনেদৰে আপুনি চেষ্টা কৰি থাকক হয়তো এদিন আপোনালোকৰ আশা বাস্তৱত পৰিণত হয় মই এতিয়া যাওঁ দেই অঁ তপ ক'ত আহিছিলি ন মইহে মিটাৰ ৰিডিং ল'বলৈ আহিছিলোঁ অঁ আপুনি কাম কৰি থাকক অঁ হেল্ল' বিকি তুমি আহি আছা নে অঁ গৈ আছো গৈ আছো অঁ হ'ব দিয়া মই ৰাস্তাতে ৱেইট কৰি আছো কথাটো পঢ়ি মাজনী ওলালি দেখা নাই মোৰ খান আৰু কিমান দিন তহঁতক এইবোৰ কিয় লাগে নাই মানে এইকেইদিন ভালদৰে পঢ়া শুনা কৰা দেখা নাইতো সেইকাৰণে সুধিলোঁ হ'ব আদা বেপাৰী হয় জাহাজে হ'ব ল'ব নালাগে আমাৰ অলৰ মূৰত ঘৰ নাই সেইকাৰণে পঢ়ি শুনি ডাঙৰ মানুহ হ'বি ভালদৰে পঢ়িবি মোৰ এই শুনি ডাঙৰ
তুমি আজি কলেজলৈ যোৱা নাছিলে জানো? গৈছিলোঁ, আজি হাফ ক্লাছ আছিলে, কেতিয়া পৰা আহিলোঁ? কিন্তু আমাৰ ছোৱালীজনী কিয়, আপোনালোকে নাজানে নেকি আমার চ্যানেলের ভিডিওটি চাই আনন্দ উপভোগ করক আর অধিক ভিডিও চাবলে আমার চ্যানেল সাবস্ক্রাইব করক লগতে বেল আইকনটো দবাবলে নাপাহরিব।